1826 খ্ৰীষ্টাব্দৰ ইয়াণ্ডাবু সন্ধি বাৰু আপোনাৰ মনত আছেনে? নিশ্চয় ইতিহাসৰ পাতত আপুনি এই বিষয়ে পঢ়িছে। আমি আজি এনে এজন ব্যক্তিৰ বিষয়ে ক'ব বিচাৰিছোঁ যিজনক অসম নহয় ভাৰতৰে প্ৰথম শ্বহীদ বুলি জনা যায়, কিন্তু যেনেধৰণে তেওঁ পাব লাগিছিল এই মৰ্যাদা ততোধিক তেওঁ পোৱা নাই। হয়, আমি ক'ব বিচাৰিছোঁ শ্বহীদ পিয়লি ফুকনৰ বিষয়ে। আমি বৰ্তমান য'ত উপস্থিত আছোঁ এই স্থানতে তেওঁক ফাঁচী কাঠত ওলমোৱা হৈছিল। নিজৰ দেশৰ বাবে, নিজৰ প্ৰাণতকৈও আপোন মাতৃভূমিৰ কাৰণে নিজক নিজে চাকুলা হৈও নিজৰ দেহ পৰ্যন্ত, নিজৰ জীৱন পৰ্যন্ত উৎসৰ্গা কৰা এই শ্বহীদ পিয়লি ফুকনৰ আজি পবিত্ৰ দিনটোত সকলোৱে সোঁৱৰিছে। কিন্তু অতি পৰিতাপৰ বিষয় যে অসমৰ অধিকাংশ লোকেই তেওঁৰ বিষয়ে নাজানে। গতিকে আমি জানিব বিচাৰিম। শিৱসাগৰৰ এজন বিশিষ্ট সাংবাদিক এনামুদ্দিন আহমেদ আমাৰ মাজত উপস্থিত আছে। দাদা, প্ৰথমে আপোনাক ঈশান নিউজলৈ স্বাগতম জনাইছোঁ। পিয়লি ফুকন বুলি ক'লে হয়তো নৱপ্ৰজন্মৰ বহুতেই আজি অজ্ঞাত, আৰু যিসকল জানে এওঁ বিষয়ে কিন্তু একেবাৰে কমকৈ জানে। আৰু ভাৰতৰ প্ৰথমজন শ্বহীদ বুলি ক'লে সকলোৱে মংগল পাণ্ডেৰ নামটোৱে কয়, কিন্তু আজি উপেক্ষিত হৈ আছে পিয়লি ফুকন। কি ক'ব আপুনি বিষয়ে? আচলতে এইটো বৰ দুৰ্ভাগ্যৰ বিষয়। পিয়লি ফুকন এনেকুৱা এজন ব্যক্তি আছিল যি অতি প্ৰণালীবদ্ধভাৱে এমুঠিমান সৈন্যৰ যোগেদি তেওঁ মহাপৰাক্ৰমে ব্ৰিটিছৰ বিৰুদ্ধে তেওঁ যুঁজ কৰিবৰ কাৰণে তেওঁ থিয় হৈছিল। আৰু সেই অনুপাতে তেওঁ নাগালেণ্ডৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন প্ৰান্তত প্ৰশিক্ষণ দিয়াইছিল। আৰু প্ৰশিক্ষণ দিয়াৰ সমান্তৰালকৈ যাক আমাক অৰ্থনৈতিক বিপ্লৱৰ প্ৰয়োজন, বিশেষকৈ আমাক খাদ্যৰ সেই সময়ত প্ৰয়োজন হ'ব, তাৰ কাৰণে তেওঁ খেতি কৰোৱাৰ ব্যৱস্থা কৰিছিল, তেওঁ খাৰ বাৰ বনোৱাৰ ব্যৱস্থা কৰিছিল, তেওঁ নতুন প্ৰজন্মক কিদৰে অস্ত্ৰ চালনা কৰিব লাগে তাৰো তেওঁ প্ৰশিক্ষণ দিছিল। তেওঁ আনকি দিখৌমুখৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন প্ৰান্তত তেওঁ এই সন্দৰ্ভত অতি সংগোপনে তেওঁ বচা তেওঁ সৈনিকক তেওঁ নিজৰ এটা বাহিনীত তেওঁ মকৰল কৰিছিল। তাৰপিছত তেওঁ এজন নিজে এজন চাকুলা হৈ তেওঁ হাতত পেং লৈও তেওঁ যুদ্ধ কৰিছিল। বিশেষকৈ জয়সাগৰ পুখুৰী পাৰত থকা ব্ৰিটিছৰ খাৰ বাৰুদত তেওঁ জুই লগাই দিছিল। জুই লগাই দিয়াৰ পিছতেই গুলী চালনা হৈছিল। বহুত দূৰৰ পৰা সেই যুঁজ মানুহে শব্দ শুনিবলৈ পাইছিল। তাৰপিছত ব্ৰিটিছে তেওঁক গ্ৰেপ্তাৰ কৰিছিল আৰু তেওঁৰ লগতে জীউৰাম দুলীয়া বৰুৱাও আছিল, দুয়োজনকে আনি এই পুখুৰী পাৰত তেওঁলোকে ফাঁচি দিছিল। আমাৰ অতি দুখ লাগে যে তেওঁ এজন চাকুলা হৈ এটা জাতিক উদ্ধাৰ কৰিবৰ কাৰণে, এখন দেশক উদ্ধাৰ কৰিবৰ কাৰণে পৰাক্ৰমী ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ কৰি তেওঁ ফাঁচী কাঠত হেলাৰঙে তেওঁ ওলমিলে, তৎসত্ত্বেও তেওঁক আজি স্বীকৃতি প্ৰদান কৰা হোৱা নাই। তেওঁ সমগ্ৰ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আজিও নাজানে। মংগল পাণ্ডে বুলি ক'লে সকলোৱে যিদৰে জানে, কিন্তু আজি শ্বহীদ পিয়লি ফুকনক সেইদৰে সকলোৱে নাজানে। আমাৰ দুখ লাগে যে 1857 চনৰ চিপাহী বিদ্ৰোহৰ পিছতে মংগল পাণ্ডেক ফাঁচি দিয়া হৈছিল, কিন্তু 1830 চনতেই আমাৰ জীউৰাম দুলীয়া বৰুৱা আৰু পিয়লি ফুকনক ফাঁচি দিয়া হৈছিল। তেওঁলোকে প্ৰত্যক্ষভাৱে যুঁজ কৰিছিল ব্ৰিটিছৰ বিৰুদ্ধে, কিন্তু তৎসত্ত্বেও আজি ভাৰতীয় ইতিহাসে তেওঁক স্বীকৃতি দিব বিচৰা নাই। আমাৰ আটাইতকৈ দুখ লাগে পুৰাতত্ব সৰ্বেক্ষণ অৰ্থাৎ আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই এই স্থানক কিমান সুন্দৰভাৱে সজাই পৰাই তুলিব লাগিছিল, কিন্তু তেনেকুৱা ধৰণৰ কৰা নাই। এটা সাধাৰণ এখন বেৰা দি তাকো আমাৰ শিৱসাগৰ জিলা প্ৰশাসনেহে এই কাম সম্পন্ন কৰিছে। মই কৈছোঁ যে ইয়াৰ পুখুৰী পাৰত যথেষ্ট ঠাই আছে, ইয়াত এখন বিতুপন পাৰ্ক কৰিব পাৰে, সুন্দৰ পাৰ্ক কৰিব পাৰে, যি সমগ্ৰ বিশ্বক হয়তো হাঁহি হাঁহি ক'ব পাৰিব যে দেশ আৰু জাতিতকৈ মানুহৰ নিজৰ ব্যক্তিত্ব, নিজৰ মানে যিটো প্ৰাণ, সেইটো বৰ বেছি ডাঙৰ নহয়। কিন্তু আজি দুখ লাগে, পিয়লি ফুকনক আমি সকলোৱে যেন অৱহেলা কৰিছোঁ। মোৰ বোধেৰে আমি সকলোৱে তেওঁক স্বীকৃতি প্ৰদান কৰিব লাগে আৰু দিনটো নিশ্চিতভাৱে হ'ব লাগে। আৰু প্ৰমোদ গগৈ ডাঙৰীয়া জীয়াই থকাৰ সময়ত পৰিয়ালৰ লগত কথা পতাৰ পাছত তেওঁলোকে এই 24 ছেপ্টেম্বৰ দিনটোক ধাৰ্য কৰিছিল। সেই হেতুকে আমি 24 ছেপ্টেম্বৰ দিনটোকে আমি শ্বহীদ দিৱস হিচাপে পালন কৰি আহিছোঁ। আজি শ্বহীদ দিৱস, পিয়লি ফুকন আৰু জীউৰাম দুলীয়া বৰুৱাক শিৱসাগৰ বৰপুখুৰী পাৰৰ এই উত্তৰ পূব কোণৰ এই স্থানতেই ব্ৰিটিছ চৰকাৰে 1830 চনৰ 24 ছেপ্টেম্বৰ তাৰিখে ফাঁচী কাঠত ওলমাইছিল। আমি যদি চাওঁ যে আমি মংগল পাণ্ডেক ভাৰতবৰ্ষৰ প্ৰথম স্বাধীনতা সংগ্ৰামী বুলি আমি স্বীকৃতি প্ৰদান কৰিছোঁ, তেখেতক ভাৰতবৰ্ষই জানে, পৃথিৱীয়ে জানে, কিন্তু 1857 চনতকৈ আগতেই 1830 চনৰ 24 ছেপ্টেম্বৰ তাৰিখে এই স্থানত পিয়লি ফুকন আৰু জীউৰাম দুলীয়া বৰুৱাক ব্ৰিটিছ চৰকাৰে তেওঁলোকক স্বাধীনতা বিচৰাৰ কাৰণে, অসমৰ স্বাধীনতা বিচৰাৰ কাৰণে ইয়াত ফাঁচী কাঠত ওলমাইছিল। তেন্তে আমি যদি চাওঁ যে দেখিম যে ভাৰতবৰ্ষৰ যদি প্ৰথম স্বাধীনতা সংগ্ৰামী শ্বহীদ হয় তেতিয়াহ'লে আমি পিয়লি ফুকন আৰু জীউৰাম দুলীয়া বৰুৱাৰ নাম আমি ল'ব লাগিব। আজি 190 বছৰ হ'ল, এই 190 বছৰৰ পিছতো আজি এই যিটো স্থান, এই স্থানটোক কিন্তু আজি একেবাৰে উপেক্ষিত হৈ আছে, বা জীউৰাম দুলীয়া বৰুৱা বা পিয়লি ফুকন দেৱ দুয়োজনে আজি উপেক্ষিত হৈ আছে। আমি ৰংপুৰ পুৰণি কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি আৰু প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতিয়ে আমি দাবী জনাইছোঁ যে পিয়লি ফুকন আৰু জীউৰাম দুলীয়া বৰুৱাক চৰকাৰীভাৱে
তেওঁলোকে স্বীকৃতি প্ৰদান কৰক আৰু আজিৰ দিনটোত আমাৰ যি শহীদ দিবস এই দিবসটো চৰকাৰীভাৱে পালন কৰক। চৰকাৰে বারে বারে কৈ আছে জাতি মাটি ভেটি বিদেশী খেদা এই কথাবিলাক চৰকাৰে বারে বারে কৈ আছে, কিন্তু আমাৰ যিজন প্ৰথম শহীদ ভাৰতবৰ্ষৰ পিয়লি ফুকন আৰু জিৰাম দুলিয়া বৰুৱাক সম্পৰ্কত তেওঁলোকে যিখিনি কৰিব লাগিছিলে জাতি মাটি ভেটিৰ কাৰণে যিখিনি কাম কৰিব লাগিছিলে একো কৰা আমি দেখা নাই। আপুনি মৈদামটোৰ ওপৰতে চাওক, এখন ফলক নাই। আজি আমাৰ যিটো প্ৰতিমূৰ্তিটো উৱলি গৈছে, আজি ৰং অকণমান কৰিবলৈ সময় নাই চৰকাৰৰ। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ আৰু ইয়াৰ লগে লগে আমি যিমানখিনি দল সংগঠন শিৱসাগৰত আছে বা অসমত আছে আমি প্ৰতিটো দল সংগঠনক আমি অনুৰোধ কৰিছোঁ যাতে তেখেতলোকেও এই দাবীটো উত্থাপন কৰি আমাৰ এই যি সমাধি ক্ষেত্ৰ এই সমাধি ক্ষেত্ৰত পৰ্যটন ক্ষেত্ৰলৈ উন্নতি কৰিবৰ কাৰণে চৰকাৰৰ লগত যোগাযোগ কৰে যেন।